এই তিনিটা বছৰত ঘটি যোৱা বিভিন্ন স্মৃতিবোৰ আমি এই ভিডিঅ'খনৰ যোগেদি দাঙি ধৰিব প্ৰয়াস কৰিছোঁ। ৰাম জয় সনাতন হৰি। বছৰেই হ'ল ন, এইখন গেটেৰেই সোমাই আহিছিলোঁ আমাৰ মৰমৰ ডিমৰীয়া মহাবিদ্যালয়খনলৈ। এইবোৰ কথা সঁচাই মনত পৰিব ৰে। নাটকীয় কথাবোৰ কিমান ভাল লাগিছিল ন, হাঁহি উঠা কথাবোৰ ছাৰে যে কৈছিল ডেমকাৰ আহিলে আমি হেডছাৰ যে ঘূৰি ঘূৰি কথা কৈছিল ন, কি মোৰ যে হেডছাৰ প্ৰশ্ন কৰিব বুলি সদায় ভয়েই লাগি আছিল। কণ্টলৰ চাউলৰ কিব কণ্টলৰ চাউলৰ।